everyone, good morning and welcome back to my channel. So আজি মই আহিছো আপোনালোকৰ মাজত এটা হেয়াৰ স্মুথনিং লৈ কিনে সো আপোনালোকক মই আজি দেখুৱাম এটা হেয়াৰ স্মুথনিং কেনেকুৱাকৈ কৰে স্মুথনিংটো কৰিবলৈ হলে কেনেকুৱাকৈ চুলিখিনি ধুব লাগে কেনেকুৱা প্ৰসেস থাকে গোটেইখিনি মই আপোনালোকক জনাম দেখুৱাম সো আপোনালোকে প্লিজ ভিডিওটো শেষলৈকে চাই থাকিব সো আহক মই আপোনালোকক দেখুৱাই আছো So এইটো হল আপোনাৰ বিফোৰ লুক চুলিখিনিৰ একদম ভাৰ্জিন হেয়াৰ হয় কোনো দিনে একো কৰা নাই কালাৰ বা ষ্ট্ৰেটনিং আগতে একো কৰা নাই সো ফাৰ্স্ট আমি ওয়াশটো কৰি লম ভালদৰে ডিপ ক্লিনজিং শ্যাম্পুৰে ওয়াশটো কৰি লম তাৰ পিছত আমি যেতিয়া ভাৰ্জিন হেয়াৰ হয় তেতিয়া আমি 0 নম্বৰ ইউজ কৰো Schwarzkopfৰ ইউজ কৰি আছো 0 নম্বৰ সো আমি এইখিনি উলাই ললো এতিয়া সো এতিয়া আমি এপ্লাই কৰিব লাগিব সৰু সৰুকৈ সেকশন লব লাগিব চুলিখিনি তাৰ পিছত গুৰিত লগাব নালাগে চুলিৰ হাফ ইঞ্চ এৰি কিনে তাৰ পিছত আপোনালোকে এপ্লাইটো কৰিব তাৰ পিছত আপোনালোকে ভালদৰে ইমাল্টিফাই কৰিব যাতে গোটেইখিনি চুলিত ভালদৰে লাগে যিবিলাক বিগিনাৰ আছে সেইবিলাকৰ কাৰণে এইটো ভিডিওটো হেল্পফুল হ'ব সো আপোনালোকে ভিডিওটো ভালদৰে চাই থাকিব শেষলৈকে সো গোটেইখিনি এপ্লাই হৈ যোৱাৰ পিছত আপোনালোকে 10 মিনিট পিছে পিছে এইটো চাব লাগিব যে বনটো ব্ৰেক হৈছে নে নাই প্ৰসেসিংটো হৈছে নে নাই তো মই এতিয়া হৈ গৈছে সো মই এতিয়া ধুব আনিছো এতিয়া ধুম চুলিখিনি ধুই ভালদৰে ধুই কিনে তাৰ পিছত আপুনি ৰিপেয়াৰ ৰেস্কিউ মাস্কটো দিব লাগিব অকমান লগাই কিনে তাৰ পিছত 10 মিনিট আপোনালোকে ৰখিব লাগিব লগাই কিনে তাতে থৈ দিব লাগিব 10 মিনিট ৰখাৰ পিছত আকৌ আপোনালোকে ৰিন্স কৰিব লাগিব চুলিখিনি ধোৱাৰ পিছত এতিয়া ভালদৰে ড্ৰাই কৰিব লাগিব 100% ব্লো ড্ৰাই কৰিব লাগিব সো এতিয়া ব্লো ড্ৰাই হোৱাৰ পিছত আমি আইৰনিং কৰিব লাগিব সেকশন বাই সেকশন লৈ কিনে সৰু সৰু সেকশন লৈ কিনে আপোনালোকে আইৰনিংটো কৰিব ভালদৰে সো আপোনালোকে গোটেইখিনি আইৰনিং যেতিয়া হৈ যাব তাৰ পিছত আপোনালোকে 10 মিনিট ৰেষ্ট ল'ব দিব চুলিখিনি তাৰ পিছত আপোনালোকে নিউট্ৰিলাইজাৰ লগাব লাগিব এইটো হল নিউট্ৰিলাইজাৰ এইখিনি আপোনালোকে সেকশন বাই সেকশন কৰি কিনে আকৌ এপ্লাই কৰিব লাগিব এইটো এপ্লাই কৰাৰ পিছত আপোনালোকে পুৰা একদম সিধাকে থব লাগিব চুলিখিনি সো এতিয়া আমি নিউট্ৰিলাইজাৰটো এপ্লাই কৰি আছো সেকশন কৰি গোটেইখিনি নিউট্ৰিলাইজাৰ যেতিয়া এপ্লাই কৰা হৈ যাব তেতিয়া আপোনালোকে 10 মিনিট আৰু ৰখিব লাগিব 10-15 মিনিট ৰাখিব লাগিব তাৰ পিছত আপোনালোকে ভালদৰে চুলিখিনি ধুই দিব লাগিব সো মোৰ 10 মিনিট হৈ গ'ল এতিয়া মই ভালদৰে চুলিখিনি পানীৰে ধুই আছো এতিয়া ধোৱাৰ পিছত আকৌ মই ৰিপেয়াৰ ৰেস্কিউ মাস্কটো দিব লাগিব তাৰ পিছত 10 মিনিট ৰখিব লাগিব তাৰ পিছত আকৌ ৰিন্স কৰিব লাগিব ধুব লাগিব চুলিখিনি তো মাস্কটো লগাই থৈছো এতিয়া 10 মিনিট হৈ গ'ল এতিয়া ৰিন্স কৰি আছো চুলিখিনি
চুলিখিনি ধোৱাৰ পিছত এতিয়া ব্লো ড্ৰাই কৰিব লাগিব। সো এইটো হল আফটাৰ ৰিজাল্ট। তো কেনেকুৱা পালে আপোনালোকে ভিডিওটো চাই মোক জনাব। সো গাইজ আপোনালোকক মই দেখুৱালোঁ স্মুথনিংটো কেনেকুৱাকৈ কৰে। আশা কৰোঁ আপোনালোকৰ নিশ্চয় অকণমান হ'লেও হেল্প হ'ব। সো যদি ভিডিওটো চাই কিনে আপোনালোকৰ ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। সো আকৌ মই লগ পাম আন এটি নতুন ভিডিঅ'ত। তেতিয়ালৈকে বাই বাই।